ফিল্ডত ৰিয়ানৰ অসমীয়া গিৰি। আই পি এলত অৰ্ধশতকেৰে নিজৰ যাত্ৰা আৰম্ভ কৰিলে অসম সন্তানে। আৰম্ভণিৰে পৰা দুৰ্বল প্ৰদৰ্শন দেখুৱাই অহা ৰিয়ানে যোৱা মঙলবাৰে দেখুৱালে চমক। এক কথাত ফিল্ডত ৰিয়ানৰ অসমীয়া গিৰি। ৰিয়ানৰ দুৰ্দান্ত বেটিঙত হতভম ৰয়েল চেলেঞ্জাৰ বেংগালুৰুৰ মহাতাৰকা বলাৰ। চলিত ছিজনৰ আই পি এলত ইটোৰ পাছত সিটো দলে দেখুৱাইছে নিজৰ দক্ষতা। নিতৌ উঠা নমা হয় পইণ্ট তালিকা। তাৰ মাজতে যোৱা মঙলবাৰে মহাৰাষ্ট্ৰ ক্ৰিকেট এছ'চিয়েশ্যনৰ পুনে ষ্টেডিয়ামত ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৰ বিৰুদ্ধে অনুষ্ঠিত হ'ল পইণ্ট টেবুলৰ শীৰ্ষ স্থানত থকা ৰাজস্থান ৰয়েলছৰ অষ্টমখন মেচ, য'ত দেখা গ'ল ৰাজস্থানৰ ত্ৰাণকৰ্তা ৰূপত থিয় দিয়া অসম সন্তান ৰিয়ান পৰাগক। এটি দুৰ্বল স্ক'ৰতে খেল সামৰিব খোজা ৰাজস্থানক যেন ৰক্ষা কৰিলে ৰিয়ানে। দলৰ পঞ্চম স্থানৰ বেটছমেন হিচাপে আহি ৰিয়ানে যি দুৰ্দান্ত প্ৰদৰ্শন দাঙি ধৰিলে, সেয়া দেখি সামাজিক মাধ্যমতো উঠিল এক ব্যাপক খলকনি। অসম সন্তানজনৰ এনে প্ৰদৰ্শনত আপ্লুত সমগ্ৰ ক্ৰিকেট বিশ্ব। ৰিয়ানে দলৰ লগতে ৰাখিলে অসমৰ মান। দলৰ হৈ ৰিয়ানে 31টা বলত 9টা আউট থাকি 3টা বাউণ্ডেৰী আৰু 4টা অভাৰ বাউণ্ডেৰীৰে সংগ্ৰহ কৰে সৰ্বাধিক 56 ৰাণ। তাৰ সমান্তৰালভাৱে সঞ্জু ছেমছনে 21টা বলত 27 আৰু ৰবিচন্দ্ৰন অশ্বিনে 9টা বলত 17 ৰাণৰ বৰঙণিৰে বেংগালুৰুক জয়ৰ বাবে বান্ধি দিয়ে 145 ৰাণৰ টাৰ্গেট। ৰাজস্থান দলৰ মেণ্টৰ তথা শ্ৰীলংকাৰ প্ৰাক্তন অধিনায়ক কুমাৰ ছাংগাকাৰায়ো ৰিয়ানৰ প্ৰদৰ্শনত মুগ্ধ হৈ তেওঁক উপচাই পেলাই ভূয়সী প্ৰশংসাৰে। এই প্ৰসংগত মেচৰ মেন অৱ দ্য মেচ গ্ৰহণৰ সময়ত ৰিয়ানে কয়, কিছু সন্তুষ্ট হৈছোঁ। ৰয়েলছ দলে বিগত 3 বছৰ ধৰি মোৰ ওপৰত আস্থা ৰাখিছে আৰু মই এতিয়া অলপ অলপকৈ পৰিশোধ কৰিব ধৰিছোঁ। খেলি মই ভালেই পাওঁ আৰু এনে অৱস্থাত মোৰ দক্ষতা প্ৰদৰ্শন কৰিব পাৰোঁ। টাইম আউটৰ সময়ত দলৰ মেণ্টৰ কুমাৰ ছাংগাৰাকাৰে আহি এই উইকেটত 140 ৰাণ হ'লেই ভাল হ'ব বুলি জনালে। শেষৰ 2টা অভাৰত ৰাণৰ গতি বৃদ্ধি কৰিবৰ বাবে প্ৰথমে হাংসাৰাংগাক লক্ষ্য কৰিব বিচাৰিছিলোঁ, কিন্তু আমি সেই সময়তে উইকেট হেৰুৱালোঁ। সেয়ে কৌশল সলনি কৰি হেজেলউড আৰু হৰ্ষলৰ বল কোবাবলৈ ধৰিলোঁ। আনহাতে ফিল্ডিঙৰ ক্ষেত্ৰতো মঙলবাৰে মেচখন আছিল ৰিয়ানৰ বাবে এক উল্লেখনীয় মেচ। বৰ্তমান ফৰ্মহীনতাত ভোগা কিং খ্যাত বিৰাট কোহলিৰ এটি বৃহৎ কেচেৰে আৰম্ভ হয় অসম সন্তানজনৰ ফিল্ডিং যাত্ৰা। তাৰ পাছতে ক্ৰমে শ্বাহবাজ আহমেদ, সুৰেশ প্ৰভু দেশাই আৰু হৰ্ষল পেটেলৰ কেচেৰে সৰ্বমুঠ 4টা উইকেট দখল কৰি তেওঁলোকক পেভেলিয়নৰ বাহিৰ কৰিবলৈ সক্ষম হয় ৰিয়ানে। উল্লেখযোগ্য যে ৰিয়ানৰ পাছতে দললৈ বিশেষ বৰঙণি আগবঢ়ায় ৰাজস্থানৰ বলাৰেও। বলাৰৰ তীব্ৰ আক্ৰমণত একো তলকিবই নোৱাৰিলে বেংগালুৰুৰ বেটছমেনে। দলৰ হৈ কুলদীপ সেনে 3 অভাৰ 3টা বলত 20 ৰাণৰ ব্যয়েৰে 4টা, অশ্বিনে 17 ৰাণ ব্যয়েৰে 3টা আৰু প্ৰসিদ্ধ কৃষ্ণই 23 ৰাণৰ ব্যয়েৰে 2টা উইকেট দখল কৰে। উক্ত মেচত দেখা গ'ল এক সুন্দৰ দৃশ্য। মেন অৱ দ্য মেচৰ সন্মান গ্ৰহণৰ পাছত যোগাসনৰ ভংগীমাৰে খেলপথাৰত বহি পৰিল ৰিয়ান। পৰাজয়ৰ জৰত আক্ৰান্ত বেংগালুৰুৰ দুজন খেলুৱৈ লিপ্ত হয় তৰ্কাতৰ্কিত। শেষৰ অভাৰত কেইবাটাও অভাৰ বাউণ্ডেৰী মৰাৰ ই আছিল যেন এক বহিঃপ্ৰকাশ। ইয়াৰ পাছতে মেন অৱ দ্য মেচ ট্ৰফি সন্মুখত ৰাখি যিদৰে ৰিয়ান যোগাসনত বহি পৰিল, সেয়া যেন বেংগালুৰুৰ বাবে ৰামচন্দ্ৰই বালিৰ বুকুলৈ নিক্ষেপ কৰা এপাত বিষাক্ত বান্ধে। এনে প্ৰদৰ্শনৰ পাছত ৰিয়ানৰ অনুৰাগীসকলৰ বুকুলৈ পুনৰ সোমাই আহিছে আস্থা। ৰিয়ানে অনাগত মেচসমূহত দেখুৱাওক এনে দুৰ্দান্ত প্ৰদৰ্শন। অনুৰাগীৰ এতিয়া এয়াই কামনা। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।